নিথর সময়ে আবেগক জোকায়, আদর মরমে হৃদয়ক কন্দুয়ায়। নিথর সময়ে আবেগক জোকায়, আদর মরমে হৃদয়ক কন্দুয়ায়। কলিজার টুকুরা ভাঙি যায়, গোপনে গোপনে রই যায়। কলিজার টুকুরা ভাঙি বই যায় স্বাভিমান, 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 বুকুয়ে বুকুয়ে বই যায় স্বাভিমান। ঠিক আছে, তই থাকিব বিচাৰিছ থাক, কিন্তু তই নাভাবিবি কথাবোৰ সহজ হ'ব বুলি। কাম এটা কৰাৰ আগত তাৰ পৰিণামৰ কথা চিন্তা কৰাটো দৰকাৰ মাজনী। অঁ, ঠিকেই শুনিছ, বৌ উভতি আহিল। নাই নাই, ঘৰলৈ আৰু যাব নিদিওঁ, এইখনহে বৌৰ আচল ঘৰ। আৰাধ্যা, তুমি জানাই দেখোন মই ফল মূল খাই বেয়া পাওঁ। ভাল নাপাওঁ বুলি ক'লেই নহ'ব নহয়, খাবই লাগিব। ডক্টৰে আপোনাক এবোৰ ৰেগুলাৰ খাব দিছে, লওক। তই এইখন ঘৰত কিয় আছ? অনিৰুদ্ধৰ লগত দেখোন সম্পৰ্ক শেষ কৰিছ, তাৰপিছত কিয় আহিছ? এইটো প্ৰশ্ন মইহে তোক কৰিব লাগে। তই ইয়াত কিয় আছ? কোন তই? মই এইখন ঘৰৰ হ'বলগীয়া বোৱাৰী। মোৰ খং উঠি আছে নিশা, বন্ধ কৰ হাঁহি। যি হৈছে এই বুঢ়ীজনীৰ কাৰণে হৈছে। বুঢ়ীয়ে যদি জেদ নধৰিলেহেঁতেন আৰাধ্যা নাথাকে সেইখন ঘৰত। আই থিংক সো বুঢ়ী আৰু আৰাধ্যাই মিলি এখন খেলিছে। মানে ভাবিছিলো তই সেইখন ঘৰত বহুত ইজিলি এণ্ট্ৰি মাৰিব পাৰিবি, কিন্তু এতিয়া যি দেখিছো কম্পিটিটৰ বহুত বাঢ়িছে। এই বল ঘৰলৈ গৈ থাকোঁ। অঁ খুৰা, শান্তনু এটা কাম কৰিবাচোন, তুমি তাত আছাই যেতিয়া আৰাধ্যাৰ অলপ খবৰ লৈ আহিবাচোন। তাইৰ কাৰণে মোৰ বৰ চিন্তা হৈছে। শুনিছোঁ সেইজনীও বোলে সেইখন ঘৰতে আছে। হ'ব দিয়ক খুৰা, আপুনি চিন্তা নকৰিব, মই যাম। নীলৱ, বল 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 বল, জ্বলাইছ আৰু তই। কিয় যাব লাগে শান্তনু সিহঁতৰ ঘৰলৈ? কিয় নাযাব? শান্তনু আৰাধ্যাৰ হ'বলগীয়া স্বামী। হলেও তেওঁলোকে কি ভাবিব? যদি অনিৰুদ্ধৰ হ'বলগীয়া জনী ঘৰলৈ আহিব পাৰে, আৰাধ্যাৰ হ'বলগীয়া স্বামী কিয় যাব নোৱাৰিব সেইখন ঘৰলৈ? হ'ব পাৰে, তেনেকুৱাও কিবা এটা হ'ব পাৰে। তাৰমানে তাৰ মাক আৰু আৰাধ্যা মিলি অনিৰুদ্ধ জীৱনৰ পৰা মোক আঁতৰাবলৈ চেষ্টা কৰিব পাৰে নেকি? তুমি চিন্তা নকৰিবা, অনিৰুদ্ধ তোমাৰে হৈ থাকিব। মাত্ৰ অনিৰুদ্ধৰ মনত আৰাধ্যাৰ চৰিত্ৰক লৈ কিছুমান প্ৰশ্নৰ সৃষ্টি কৰিব লাগিব।
কি আছিলে ল'ৰাজনৰ নাম, মানে আৰাধ্যাৰ প্ৰেমিকৰ নাম? শান্তনু। ইয়েছ, এতিয়া তুমি এই শান্তনু নামৰ চৰিত্ৰটোৰ ব্যৱহাৰ ভালদৰে কৰিব লাগিব। কোৱা মা। আৰাধ্যা, ডাঙৰ কথা এটা হৈছে। কি কথা মা? শান্তনুৱে তোক লগ ধৰিবলৈ তালৈকে গৈছে। কি, সি দেখোন ঘৰলৈ যাম বুলি কৈছে? মানে দেউতাৰে পঠাইছে তাক তোৰ খবৰ কৰিবলৈ। আহক দিয়া। আশা, তই বুজা নাই আৰাধ্যা, সিহঁতে হয়তো গম পাব পাৰে দেউতাৰে যে তাৰ লগতে তোৰ বিয়াৰ কথা ভাবিছে। গতিকে সোনকালে তাক ফোন কৰ, তাক ৰখা। কিন্তু আশা, মই কৈছো নহয়, মই যিটো কৈছো তাকে কৰ। আচলতে মই আৰাধ্যাক লগ কৰিবলৈ আহিছিলোঁ। গম পাইছোঁ, তুমি বহা, মই তেওঁক মাতি দিছোঁ। তোমাক লগ কৰিব আহিছে, যোৱা। যদি তোমাৰ মনত শান্তনুৱে আছিল তেনেহ'লে কিয় নিজকে ইমান মহানজাইৰ মাজতে মুখ বদনামী কৰিলা? তোমাৰ মনত আছেনে আমাৰ সম্পৰ্কটোৰ কথা জনাৰ পিছত আৰাধ্যাই যে কিছু সময়ৰ কাৰণে নোহোৱা হৈছিল, ক'ত আছিল বুলি ভাবিছা? সেই শান্তনু বোলা ল'ৰাজনৰ লগত। নহ'লে হঠাৎ সেই ৰাতিখন শান্তনু ক'ৰ পৰা আহি ওলাব, তাইক ঘৰলৈ লৈ যাবলৈ? তুমি মিছাতে অনুশোচনাত ভুগি আছিলা। তুমি আৰাধ্যাৰ লগত কোনো অন্যায় কৰা নাই, হয়তো তাইও সুখী নাছিল তোমাৰ লগত যিদৰে তুমি সুখী নহয়। নহ'লেনো ইমান সোনকালে সেই শান্তনুটোৰ লগত বিয়াত বহিব ৰাজি হয়নে? তুমি জানা, আজিকালি সকলোৰে মুখে মুখে অকল সিহঁতৰে কথা। আৰাধ্যাক বোলে আজিকালি কোনোৱে অকলে নেদেখেই, অনবৰতে শান্তনুৰ লগতে থাকে। ভিতৰলৈ যাব পাৰিমনে? আহা। আচলতে মই আৰাধ্যাক লগ কৰিবলৈ আহিছিলোঁ। গম পাইছোঁ, তুমি বহা, মই তেওঁক মাতি দিছোঁ। তোমাক লগ কৰিব আহিছে, যোৱা। তই কিয় আহিছ? খুৰাইহে তোৰ খবৰ ল'বলৈ আহিবলৈ ক'লে। তই ভালে আছ? ইয়াত থাকি তোৰ একো অসুবিধা হোৱা নাই? চা শান্তনু, আজিয়ে যি আহিলি, পুনৰ এখন ঘৰলৈ আৰু কেতিয়াও নাহিবি। অন্তত মোৰ ডিভৰ্চ নোহোৱালৈকে। বুজিছোঁ দে, নাহো, তই মাত্ৰ ভালে থাকিবি। আৰু যদি তোৰ কিবা প্ৰব্লেম হয় মোক ফোন কৰি জনাবি, ইয়ালৈ নহাকৈও মই চব কৰি দিব পাৰিম। গৈ থাকোঁ দে শান্তনু। তই মোক বেয়া পাইছ নেকি? তোকনো কিয় বেয়া পাম, তই ঠিকেই কৈছ, মইহে আহিব নালাগিছিল। গৈ থাকোঁ দে।
কংগ্ৰেচুলেশ্যনছ। জানি ভাল লাগিল তোমাৰ আৰু শান্তনুৰ কথা। ভালেই হৈছে দিয়া, বিয়া পাতিবা। মাজত এনে ময়হে হেঙাৰ হৈ আছিলোঁ, তেনেকৈ চাইছা যে তোমালোকৰ দেখোন বহু পুৰণি সম্পৰ্ক। যদি তোমাৰ মনত শান্তনুৱে আছিল তেনেহ'লে কিয় নিজকে ইমান মহান হজাই মাজতে মোক বদনামী কৰিলা? সঁচা এইটোৱে যে এই ডিভৰ্চ হোৱাৰ বাবে আমি দুয়ো সুখী। ডক্টৰে কৈছে তোমাক ৰেগুলাৰ মাছাজ দি থাকিব লাগিব। নাৰ্ছগৰাকী দি গ'লেই দেখোন। হ'ব দে, তই নিদিলেও হ'ব। এনেই বৰকৈ কৈ থাকা দেখোন, মই একো কামেই নকৰোঁ বুলি। এতিয়া কৰিব খুজিলে আকৌ মানা কৰা। ঠিক আছে, কৰ কৰ। আৰাধ্যা ক'ত আছে অ? দাদাৰ লগত কিবা কথা পাতি আছে। কোনে ক'লে তোমাক মোৰ আৰু শান্তনুৰ বিষয়ে এনেবোৰ কথা? মই গম পাইছোঁ। তোমাক যিজন ব্যক্তিয়ে কৈছে এতিয়াই মোৰ সন্মুখলৈ লৈ আনি মোৰ চকুত চকুত হৈ ক'বলৈ দিয়া। হে ভগৱান, কিবা এটা চমৎকাৰ কৰা। আৰাধ্যা এতিয়া অনিৰুদ্ধৰ ওচৰতে আছে। সিহঁতৰ মাজৰ মনোমালিন্যবোৰ দূৰ কৰি দিয়া ভগৱান এই সুযোগতে। অনিৰুদ্ধ, তুমি মোৰ লগত যি কৰিলা সেয়া মই সহ্য কৰিলোঁ, কিন্তু মোৰ চৰিত্ৰৰ ওপৰত প্ৰশ্ন কৰিলে মই সহ্য নকৰিম। কোনে ক'লে তোমাক মোৰ আৰু শান্তনুৰ বিষয়ে এনেবোৰ কথা? মই গম পাইছোঁ। তোমাক যিজন ব্যক্তিয়ে কৈছে এতিয়াই মোৰ সন্মুখলৈ লৈ আনি মোৰ চকুত চকুত হৈ ক'বলৈ দিয়া। যদি এই কথা সঁচা বুলি প্ৰমাণিত হয় সেই মুহূৰ্ততে মই নিজকে শেষ কৰি পেলাম। অৱশ্যে তোমাক স্পষ্টীকৰণ দিয়াৰ মোৰ কোনো প্ৰয়োজন নাই, তথাপিও কওঁ শুনা। তোমাৰ লগত সম্পৰ্ক থকাৰ পৰা পত্নী হোৱালৈকে মোৰ মনত কেৱল তুমি আছিলা আৰু এতিয়াও আছা। অৱশ্যে তোমাৰ প্ৰতি এতিয়া মোৰ মনত অকণো সন্মান নাই। তুমি মোৰ বিশ্বাস ভাঙিছা, মোৰ মৰমক আঘাত দিছা, এটা পবিত্ৰ সম্পৰ্কক অপবিত্ৰ কৰিছা, তাৰপিছত আকৌ ওলোটাই মোৰ চৰিত্ৰৰ ওপৰতে প্ৰশ্ন? অঁ, মই বিয়াত বহিম, সেয়া সঁচা, আৰু সেইজন ল'ৰা শান্তনু হ'ব পাৰে, কিন্তু সেই কাম কৰিম মোৰ দেউতাৰ ইচ্ছা পূৰণৰ বাবে। শান্তনু দেউতাৰ পছন্দ, মোৰ নহয়। আৰু এটা কথা, তুমি যদি জীৱনত আগবাঢ়িব পাৰা মই কিয় নোৱাৰিম? হে ভগৱান, কিবা এটা চমৎকাৰ কৰা। আৰাধ্যা এতিয়া অনিৰুদ্ধৰ ওচৰতে আছে। সিহঁতৰ মাজৰ মনোমালিন্যবোৰ দূৰ কৰি দিয়া ভগৱান এই সুযোগতে। শুই আছিলো।
কি হসা কথা কব লাগে প্রিয়া? কোন আছে তোমার লগত? কোনো নাই ও, অকলে আছো, ফুই আছো। কি হইছে তোমার? নাই, একো হোৱা নাই। এটা বেয়া সপোন দেখিছিলো। দিয়া, শুই থাকা তুমি। গুড নাইট। বৌ, ব্ৰেকফাষ্ট ৰেডি হ'লনে? মাৰ ভাত হৈ গ'ল, এতিয়া কেৱল তোমাৰ দাদাৰ বাবে ৰুটি বনাব আছে। দাদা দেখোন ক'ৰবালৈ ওলাই গ'ল। তুমি কি খাবা? মেগী। দুই মিনিটত হৈ যাব, ৰবা। বৌ, আসু ফুলৰ দাপোন কেঁচাই জুন দিলি তৰাকে